So, as you guys go as so at a Dunyata Zagale, Aru Kyo go as so, Kyo go as so a block to Salakom Pabo, go to a bullock video to start Kuru. Pasu Ahiase, Abasaita Zam, Mozake, Adadadu Baru, Kaikon, Moinekosu, Mamma, I from Halle Baru. এইখন বাসত যাম আৰু মজা লাগিব আৰু এতিয়া ৰবৰ গপুৰা ধামাকা আৰু বাসতে নামিব দিছে আৰু নামি লক আৰু আমি এটা উঠিম পালো হে আপোনাক দেখাম এতিয়া এই জন্তু দোকান আছে ন এইটো হৈছে এম এছ থ্ৰী এছ এণ্টাৰপ্ৰাইজ আৰু এইটো আৰু এটা আছে অটো আৰু সেইটো এটা মানে দুটা আছে এতিয়ালৈকে আমি কোনটো লওঁ এতিয়া আমি হিচাপটো কৰি আছে হিচাপ চিচাপ কৰা হৈ লওক তাৰপিছত আমি লম ল'ব ফাইনেলি এইটোকে লোৱা হ'ল এইটো অটোকে আৰু ধুনীয়াকৈ ফিক্স চিক্স কৰি আছে অকণ ছেফটি গাৰ্ডখিনি লগাই দিছে ধুনীয়াকৈ দাদাই লগাই দিছে মজাকৈ আৰু এইফালে এটা লগাই দিয়ক গোটেইখিনি আমি লগোৱাখিনি অলপ দেখাই ল'ম চাব আৰু কি কি লগাই ন পিছফালেও লগাব লাগিব অলপমান লাইটৰ মানে লাইটৰ ছেফটি গাৰ্ডটো লাগে ন ক'ৰবাত যদি এটা খুন্দা চুন্দা খাই যাব পাৰে ন সেইকাৰণে লগাই দিছে দাদাহঁতে এতিয়া লগাটো এবাৰ চাই ল'ম আর একদম মানে মজা আর মডেল তো বহুত ধুনিয়া টিভিএস মডেল একদম মজা আর ধুনিয়া একদম হেৰি দিয়ে আর মাইলেজ তো ভাল দিয়ে আর এখানে লই ললো আর ফাইনালি আপনার সাপোর্টত পাঁচজন ছজন মান ধুনিয়াকে যাব পাই আর মানে কমফর্ট পুরা আছে পুরা কমফর্ট এনে সিট ব্ল্যাক দেখছেন নয় মজা আর একদম আর ব্যাগ স্যাগ থবলে ন পিছফাল দিয়ে দিয়ে আছে পুরা কেসেই না আর মজাকে আর ধুনিয়া একদম জায়গা বিলাকলে যাব পাই তেজপুর হোক মানে সৰু সুৰা জাগাই হওক মানে যাব পাৰি আৰু ভাল আৰু আৰু ভাবিছে চিটটো অকণ ডাঙৰ লগাই দিব দাদাহঁতে পিছত ন আমিতো এতিয়া যাব লাগিব ন এতিয়া হ'লে এতিয়া বা পিছতে লগাই দিব তাৰপিছত যিটো ধামাকা হ'ব ন চাই থাকিব পুৰা আপোনালোকে এইটো হেণ্ডেলটো পুৰা ফ্লেক্সিবল দিছে দেই ৰ'ব মিটাৰটো এবাৰ দেখাই লৈছোঁ ৰ'ব মানে কি ক'ম আৰু মই ল'ম বুলি ভাবিছিলোঁ কিন্তু পঢ়ি আছোঁ নহয় এতিয়া এতিয়া এইবিলাক লোৱাও নাই দাদাই লৈছে দাদাই চলাই থাকক কেতিয়াবা মানে চলাব চলাব মন গ'লে চলাম আৰু কেতিয়াবা মানে পঢ়ি শুনি কিবা নাপাহৰিলে এইটো কৰিব লাগিব ন কাম সৰু বৰ কোনো কথা নাই কাম কামেই কৰিব লাগে চব কামেই সমান গাইজ নে কি ক'ম আৰু বহুত ভাল লাগিছে দেই এনেকৈ অটো লগাইছে এদিন মই এদিন কিবা এটা ল'ব লাগিব ন গাড়ী চাৰি বা কিবা এটাতো ল'ম বেলেগে লৈছে ন সেয়া আনন্দ আৰু ওচৰৰে মানে ৰুমৰ ওচৰত আৰু দাদাজন লৈছে আৰু ভাল লাগিছে আৰু ডকুমেণ্টছ অকণমান গোটেইখিনি দিয়া হৈ গ'ল এতিয়া হিচাপ চিচাপ কৰি আছে আৰু এতিয়া আমি যাম আৰু গোটেই মানে লগোৱা হৈ গ'ল প্ৰায় হ'লে আৰু 100% কাম হোৱা নাই 90% হৈ গ'ল আৰু কাম এতিয়া আমি ধুনীয়াকৈ যাম জেলাখনত বহি চাহ বা খাই লৈ যামগৈ পূৰা তাৰপৰা লিখি লৈছে একদম চব আৰু আমাৰ দাদাই পূৰা দি দিছে চব লিখি আপোনাৰ কিমান বছৰ হ'ল এই দোকানখন মানে ডিলাৰখন খোলা এক বছৰ হ'ব আৰু হয় মোটামুটি অক্টোবৰৰ 20 তাৰিখ আহিলে আমাৰ এক বছৰ খোলা এতিয়ালৈকে কেইখনমান মানে আপোনালোকে অটো গেছে আৰু মোটামুটি ইয়াতে 120খনমান গেল এক বছৰ হোৱা নাই আৰু আৰু দাদাই ধুনীয়াকৈ কথাখিনি কৈ দিলে আপোনালোকে আহিব ক'ত আছে বুলি ক'লে এইটো ৰৌতা ওদালগুৰি ডিষ্ট্ৰিক্ট ওদালগুৰি ডিষ্ট্ৰিক্টত পৰে ন ওদালগুৰি ডিষ্ট্ৰিক্টত পৰে আৰু পি টি আৰ এৰিয়াৰ হয় ৰৌতা ওদালগুৰি ৰোড হয় ৰৌতা ওদালগুৰি ৰোডত আছে এইটো ডিলাৰটো আমাৰ ৰৌতা যোৱা অটো অটো ট্ৰেকাৰ এছ'চিয়েশ্যনৰ ষ্টেণ্ড সন্মুখতে আমাৰ ডিলাৰটো গোটেইখিনি চাইন কৰিলে দাদাহঁতে চাইন টাইন কৰি হৈ গ'ল
এটা আমি অটো লম দুনিয়াকে ধুই মেলি আহিলে আর দুনিয়াকে লম আর মজাকে যাম দেই বহুত দেরি হয়েছে না আবার তেতিয়া রুখি রুখি একদম ভাগর লাগি গেছে তে যাম আর চুপ লগাই ললো এয়া এয়া ডুপ লগোয়া হয়ে গেল এটা যাম মজাকে এটা যাম আর দেই বহুত দেরি হয়েছে মানে প্রায় চাই পাঁচ ঘন্টা মান লাগি গেল আর গোটে মানে ডকুমেন্টস ডকুমেন্ট হেরি করতে আর ফাইনালি হয়ে গেল পুরো হিসাব হিসাব করি কাগজ কাগজ ভরাই ললে এটা যাব লাগে বহুত মানে দেরি হয়ে গেল দেই প্রায় চাই ঘন্টা মান আহিলে আমার দাদা বাই বাই দিলে আর ভিডিওটি ইয়াতে শেষ করলো গাইস আপনাদের যদি চাই মোৰ ভিডিওটো ভাল পায় লাইক আর সাবস্ক্রাইব করব না পাহিব থ্যাংক ইউ বাই বাই